গাড়ি চলাই থকা অবস্থাত মোবাইলত কথা নাপাতিব। আপোনাক তেনে অবস্থাত দেখা পালে আটক কৰিব আৰক্ষী। পিছ মুহূৰ্তত আপোনাৰ লাইচেন্স কৰ্তন কৰা হ'ব। এয়া ৰাজস্থান উচ্চ ন্যায়ালয়। ৰাজস্থান উচ্চ ন্যায়ালয়ে মোবাইল সংক্ৰান্তত এক গুৰুত্বপূৰ্ণ ৰায়দান কৰিছে। সেই ৰায়দান অনুসৰি গাড়ী চলাই থকা অৱস্থাত কোনো লোকে যদি মোবাইলত কথা পাতে, সেই ব্যক্তিজনৰ লাইচেন্স লগে লগে কৰ্তন কৰা হ'ব। মোবাইল পৰ বাহন চলাতে সময় বাত কৰনে ৱালোকে বিৰুদ্ধ সখ্ত কাৰ্ৰৱাই কৰনে কি নিৰ্দেশ দিয়ে হে। জো ভি ফ'ৰ হুইলাৰ আৰু টু হুইলাৰ পৰ মোবাইল পৰ বাত কৰতে হুৱে পায়া যায়েগা, উসকে খিলাফ নিয়ম অনুসাৰ সখ্ত কাৰ্ৰৱাই হমাৰে বিভাগ কে দ্বাৰা অমল মে লি যায়েগি। উনকে ফটোগ্ৰাফ খিঞ্চ কৰকে উনকে খিলাফ জো নিয়ম অনুসাৰ কাৰ্ৰৱাই হে ৱো কৰতে হুৱে RTO কো ৱো ৰিপৰ্ট ভেজি যায়েগি আৰু RTO দ্বাৰা উনকে লাইচেন্স কো নিৰস্ত কৰনে কি কাৰ্ৰৱাই কি যায়েগি। উল্লেখযোগ্য যে গাড়ী চলাই থকা অৱস্থাত মোবাইল ব্যৱহাৰ কৰাৰ ফলত কেইবাটাও দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে। এই ক্ষেত্ৰত বাৰে বাৰে সতৰ্কবাণী শুনাই থকা স্বত্তেও গাড়ী চালকসকলে এই নিয়ম মনা নাই। এনে অৱস্থাত ৰাজস্থানৰ আদালতে এই কঠোৰ নিৰ্দেশ দিবলৈ বাধ্য হৈছে। ব্যুৰো ৰিপৰ্ট DY365।